হেল্ল বন্ধুসকল, নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি আমি খেলিবলৈ লৈছোঁ যেতিয়া ছেন এণ্ড্ৰিউজৰ ছেকেণ্ড মিছনটো, তেনেহ'লে এনেকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। আমি ছেকেণ্ড মিছনটো খেলিবলৈ হ'লে এই ব্লু কালাৰ গাড়ীখনত উঠিব লাগিব। ফাৰ্ষ্ট মই গাড়ীখনত উঠি লওঁ, উঠি মেলি ৰেডি এতিয়া গৈ থাকোঁ আৰু। গাড়ী চাই লাইট জ্বলাই দিয়া হ'ল। অ' গৈ আছোঁ গৈ আছোঁ গৈ আছোঁ গৈ আছোঁ, এতিয়া একদম চিধা ষ্ট্ৰেট ৰাস্তাত গৈ থাকিব লাগিব। ইয়াত মেপখন আছে, মেপখনত যিটো ব্লু নহয় এইটো য়েল্ল' কালাৰৰ যিটো বক্স দিয়া আছে, স্কুৱাৰ টাইপৰ বক্স, আমি সেই বক্সলৈ যাব লাগিব। অ' খাৰটা গাড়ী চলাইছোঁ, একদম ফেঞ্চিং চেঞ্চিং চব ভাঙি দিছোঁ। আকৌ এতিয়া যাব লাগিব, গৈ থাকিব লাগিব। গৈ পিনি এতিয়া মই আকৌ ৰাইট টাৰ্ণ ল'ব লাগিব, ৰাইট টাৰ্ণ লৈ পিনি আকৌ এতিয়া গৈ চিধা গৈ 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 আকৌ এতিয়া ল'ব লাগিব লেফ্ট টাৰ্ণ, যিটো ৰেড চাৰ্কল লাগিছে, ৰেড চাৰ্কলত পাই যামগৈ। অ' মই এতিয়া হেয়াৰ ফেচিয়েল ষ্টুডিঅ'লৈ আহিছোঁ। এতিয়া মই ইয়াত চুলি কাটিব লাগিব। ইয়ালৈ গৈ পিনি মই এৰ'টা স্কিপ কৰি দিম, বহুত নহ'লে হেৰি হৈ যায়, হেৰি বহুত দেৰি কৰি দিয়ে। এতিয়া মই তালৈ নামি যাম, নামি গৈ পিনি এৰ'ডাল আছে এৰ'টালৈ যাম। তাৰপিছত এতিয়া চুলিখিনি কাটিব লাগিব, নতুন ষ্টাইল দিব লাগিব চিজেৰে। এতিয়া ইয়াত বহি দিম, বহি দিয়াৰ পিছত আৰু কে নতুন ষ্টাইল, এতিয়া চাওঁ কি কি ষ্টাইল ভাল লাগে। এইটো অকণমান দামী এটা চাম, বৰ সস্তীয়া নাচাওঁ, মোৰ পইচাও আছে ন। এতিয়া অলপ দামী দামী ট্ৰাই কৰি চাওঁ এইটো কেনেকুৱা লাগে চাওঁ। বৰ ভাল লগা নাই, এইটো বেলেগ এটা ট্ৰাই কৰি চাওঁ, 150টো ট্ৰাই কৰি চাওঁ চোন এইটো কেনেকুৱা লাগিব। এইটো ইমান খাচ লগা নাই ন, এইটো 80 ৰুপিজটো, 80 ৰুপিজটো ইমান ইমান খাচ লগা নাই, কিবা ফকটীয়া লাগিছে এইটো। আৰু দামী, এইটো বহুত দামী দামী আছে চোন, ইমান দামীটো কিনিব নোৱাৰিম মই। 200 ৰুপিজৰ এটাই কিনিম চাগে, চাই লওঁ। একদম ফাৰ্ষ্টত যিটো ট্ৰাই কৰিছিলোঁ সেইটোকে কিনিম চাগে, চাই নাচাওঁ কেনেকুৱা লাগে। এইটো ঠিকে আছে, দাড়ি চাৰিও আছে, এইটো কিনি লওঁ। অ'কে মজা মজা চিজে, মজা মজা লাগিছে। এতিয়া ওলাই আহি পইচা চইচা দি হৈ গ'ল, মোৰ পইচা 150 আছেগৈ, 150 ৰুপিজ কাটি দিলে। এতিয়া আকৌ যাব লাগিব, এতিয়া গাড়ীখন লৈ গুচি যাওঁগৈ। You know something? I take it back. Old Reese still got it cracking. Man, what's this? Shit look ridiculous. Oh, respect for the hood. All clean as shit. Looking too skinny, CJ. I wanna get us something to eat. I'm gonna finish this. Then I'm gonna take care of business. এতিয়া মই কাৰণ কিবাকিবি খাই হওঁগৈ, পিজ্জা হাউচটোলৈ যাওঁ। পিজ্জা হাউচলৈ গৈ পিনি কিবাকিবি মই খাই হওঁ, দেখিছে কিমান খিনিয়া গৈছোঁ, মোৰ ফেটছ একদম বহুত কমি গ'ল। এতিয়া অলপ কিবাকিবি খাই লওঁ, নহ'লে মইতো মিছনটো কমপ্লিটে কৰিব নোৱাৰিম। ইয়ালৈ গৈ পিনি বহুত কিবাকিবি খাই লওঁ, একেটা বস্তুকে খাম, বহুত খাই দিম কিন্তু, একদম শকত হৈ যাম। আজি খাতৰা খাম, যাতে বহুত দিনলৈকে নোখোৱাকৈ হয়, একদম খাই থাকিম খাই থাকিম খাই থাকিম। অ'কে পেট ভৰি গ'ল, এতিয়া গাড়ীখনলৈ যাওঁ। অ'কে যাওঁ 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 যাওঁ, এতিয়া গাড়ীখন নেক্সট ডেষ্টিনেশ্যন পাওঁগৈ, যদি মিছনটো কমপ্লিট কৰিব লাগিব। অ' গুলী আহিছে বে, এইটো খাতৰা আছে, ইছ ৰাম, আকৌ পলাব লাগিব এতিয়া। স্পীড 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 মেন, স্পীড চিজে স্পীড, একদম চৰকাৰ মাৰিব লাগিব, নহ'লে নহ'ব, এইফালে সোমাই দিব লাগিব। এই মোৰ গাড়ী একদম বৰবাদ কৰি দিওঁ, এইফালে সোমাই দিব লাগিব, এইফালে সোমাই পিনি আকৌ চৰ্টকাট মাৰি দিব লাগিব, নহ'লে নহ'ব। অ' মাই গড, গাড়ী চাওক একদম আগফাল দেখো, চাওক গোটেই বৰবাদ, বনেটখন বৰবাদ হৈ গ'ল। এতিয়া একদম ফকটীয়া গাড়ী চলাওঁ মই, দেখিছে নহয়, কেতিয়াবা বহুত মজা চলাইছোঁ, কেতিয়াবা বহুত ফকটীয়া চলাই দিওঁ। এতিয়া যাব লাগিব, আকৌ গৈ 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 পিনি মিছনটো কমপ্লিট কৰিব লাগিব, নহ'লেতো গুলীয়ে খতম কৰি দিব মোক। এতিয়া স্পীড যাব লাগিব, স্পীড গৈ পিনি একদম চব কি খাতৰা চলাইছোঁ, দেখিছে গোটেই গাড়ী বৰবাদ কৰি দিওঁ এনেকৈ চলাইছিলে, দেখিলে। এতিয়া জল্দি যাব লাগিব, জল্দি যাব লাগিব, যিটো য়েল্ল' কালাৰ বক্স দেখিছে, য়েল্ল' কালাৰ বক্সটো পাবগৈ লাগিব। তাৰপিছত সেইডোখৰ মেইন ডেষ্টিনেশ্যন মোৰ ডেষ্টিনেশ্যন। অ' খাতৰা জঁপিয়ালোঁ কিন্তু দেই, হৈছে এইফালে যাব লাগিব, এইফালে শ্বৰ্টকাট আছে, শ্বৰ্টকাটলৈ গৈ পিনি সোমাই দিলেই মই এইটো ৰেড চাৰ্কেলটো, দেখিছে ৰেড চাৰ্কেলটোত সোমাবগৈ লাগিব। অ' দেখিলে খাতৰা মাৰিলোঁ, ইয়াত সোমাই দিব লাগিব, এতিয়া মোৰ মিছন খতম হৈ যাব। অ'কে মই এতিয়া মিছন কমপ্লিট, এতিয়া মই মিছনটো ছেভ কৰিব লাগিব, ছেভ কৰিবৰ কাৰণে মই ইয়ালৈ যাব লাগিব ঘৰটোলৈ। মোৰ ঘৰটো ক'ত গ'লো, এইটো মোৰ ঘৰ, যা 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 স্পীড যা স্পীড যা, চিজে চিজে কমন, চিজে স্পীড মেন, চিজে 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 কমন চলো চিজে। এতিয়া তালৈ যাব লাগিব, গৈ পিনি মই এতিয়া যা চিডিখন আছিলে যে, চিডিখনত ছেভ কৰি দিবগৈ লাগিব। ছেভ কৰি দিয়াৰ পিছতে মোৰ গেম খতম হৈ যাব, ইয়াত বিগ স্মকত ছেভ কৰি দিম, য়েছ কৰি দিম। অ'কে মোৰ মিছন কমপ্লিট। যদি ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব, থেংক ইউ গাইজ।